Abhith Siksha. মই পূজা তালুকদাৰ আপোনালোক সকলোকে Abhith Siksha অন্য এটি লাইভ সেশনলৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক ভালদৰে Assam and its people আপোনালোকে যদি আগৰ ভিডিওটো চাইছে তেনেহলে আপোনালোকে হয়তো গম পায় যে আমি অলৰেডি এটা লাইভ সেশন আমাৰ অসমৰ যিসমূহ জনগোষ্ঠী আছে সেইসমূহৰ বিষয়ে আমি ডিটেইলত পঢ়িম কাৰণ মই আগতেও কৈছো যেতিয়া আমি এটা বস্তু যেতিয়া আমি এক্সাম এটা দিও যেহেতু আমাৰ MCQ-based হয় MCQ-based হলেও আমি বস্তুবোৰ কিহত জানিব লাগিব ডিটেইলত জানিব লাগিব তেতিয়াহে আমাৰ কি হ'ব আনসাৰ কৰাত ইজি হ'ব ঠিক আছে সো আজি আমি আমাৰ লাইভ সেশনটো স্টাৰ্ট কৰিছো সো আপোনালোক জানে যে কিমান মাৰ্কস আহে Assam and its people ৰ পৰা yes 35 মাৰ্কস আহে কাৰণ ইয়াত থাকে হিষ্ট্ৰি থাকে জিওগ্ৰাফি থাকে দেন কালচাৰ থাকে আৰু ইকোনমি থাকে ঠিক আছে গতিকে টোটাল 35 মাৰ্কস আহিব মনত ৰাখিব আৰু এটা কথা কৈ দিও মই যে এনুকা নহয় যে Tribes of Assam only TETৰ এক্সামৰ কাৰণে আহিব যিসকলে GT PGT দিব তেনেকুৱা নহয় যি কোনো আপোনালোকে ষ্টেট এক্সাম দিলে এই টপিকটো আপোনালোকৰ কাৰণে ইম্পৰ্টেন্ট গতিকে সকলোৱে লাইভটো চাব হেখলৈকে ঠিক আছে সো Tribes of Assam আমাৰ যিসমূহ মেজৰ ট্ৰাইবস আছে যিসমূহ আমাৰ জনজাতি আছে সেইসমূহৰ বিষয়ে আমি পঢ়িম সো Assam is often called mini India অসমক কি বুলি কোৱা হৈছে মিনি ইণ্ডিয়া কাৰণ আমি জানো ভাৰতবৰ্ষ হৈছে আমাৰ এখন ধৰ্ম নিৰপেক্ষ দেশ য'ত ধৰ্ম বুলি কোনো কথা নাই বিভিন্ন ধৰ্মৰ মানুহ ইয়াত থাকে ঠিক আছে ঠিক তেনেদৰে অসমখনো কি হয় বিভিন্ন বৈচিত্ৰ্যময় অসম ইয়াত বিভিন্ন ধৰণৰ জাতি থাকে বিভিন্ন ধৰণৰ জনগোষ্ঠী থাকে ঠিক আছে গতিকে সেই কাৰণে কি কোৱা হৈছে অসমখনক মিনি ইণ্ডিয়া বুলি কোৱা হৈছে because of its immense ethnic diversity ঠিক আছে the state is home to a vast number of tribes each with its own distinct language dress food habits and festivals আৰু তেওঁলোকৰ নিজস্ব ল্যাঙ্গুৱেজ আছে ড্ৰেছ আছে ফেষ্টিভেলছ আছে আৰু কি আছে ফুড হ্যাবিটসও আছে ঠিক আছে প্ৰত্যেকটো উৎসৱৰে নিজস্ব বা প্ৰত্যেকটো জনগোষ্ঠীৰ নিজৰ নিজৰ ভাষা উৎসৱ হাজপাৰ সকলোখিনি আছে ঠিক আছে so administratively the constitution of India divides the tribes of Assam into two categories দুটা ক্যাটেগৰিজত ভাগ কৰিছে আমাৰ constitution of India এটা হল ST plains আৰু এটা হল ST hills মানে scheduled tribes এটা হল plains কোনখিনি plains হয় যিখিনি ব্ৰহ্মপুত্ৰ and Barak Valley থাকে আৰু hills হৈছে tribes living in the two autonomous hills district Karbi Anglong আৰু Dima Hasao মানে যিখিনি ব্ৰহ্মপুত্ৰ আৰু Barak Valley থাকে সেইখিনি হল ST plains আৰু যিখিনি Karbi Anglong আৰু Dima Hasao থাকে সেইখিনি হৈছে ST hills ঠিক আছে মনত থাকিব সো আমি ফাৰ্স্ট ট্ৰাইব টু স্টাৰ্ট কৰো দা বড়ো কছাৰী গ্ৰুপ ঠিক আছে আমাৰ প্ৰথমটো ট্ৰাইব হৈছে দা বড়ো কছাৰী গ্ৰুপ so ancestry style they are one of the earliest and most prominent settlers of the Brahmaputra valley আৰু তেওঁলোক হৈছে প্ৰথম আৰু earliest মানে সকলোকে প্ৰথমে অহা ট্ৰাইবস হয় বড়ো কছাৰী tracing their lineage to the Tibeto-Burman linguistic family of the larger Sino-Tibetan group আৰু তেওঁলোক কৰ পৰা আহা বুলি কিহৰ পৰা আহা বুলি কৈছিলে যে Tibeto-Burmanৰ যে linguistic family আছে তেওঁ তাৰ পৰা বিলং কৰে বুলি কৈছে ঠিক আছে so subgroup কি হয় the generic term Boro Kosari is an umbrella term for several closely related ethnic groups in Assam including the Boros, Boro, Dimasa, Rabha, Tiwa, Lalung and Sunwal Kosari তেওঁলোকৰ কি আছে বড়ো কছাৰী কি বুলি কোৱা হৈছে আমব্ৰেলা টাৰ্ম বুলি কোৱা হৈছে কাৰণ বড়ো কছাৰীৰ মাজত এই সমূহ ট্ৰাইবসও আহি পৰে ঠিক আছে আমি বড়ো কছাৰী বুলি কোৱাৰ লগে অকল বড়ো থাকিব হেনেকুৱা নহয় বড়ো কছাৰী বুলি কোৱাৰ লগে লগে এই সমূহ কি হয় এই সমূহ জনগোষ্ঠীও সোমাই পৰে ঠিক আছে এই কাৰণে কি কৈছে আমব্ৰেলা টাৰ্ম বুলি কৈছে সো কালচাৰ এণ্ড ৰিলিজিয়াছ বাথৌজিম তেওঁলোকে কি কৰে বাথৌ পূজা কৰে বড়োসকলে কি পূজা কৰে বাথৌ পূজা মনত ৰাখিবা core principle Bathojim is the traditional ethnic religion of the Boros. Bari is the supreme god. তেওঁলোকৰ supreme god হৈছে Borai. ঠিক আছে তেওঁলোকৰ supreme god হৈছে Borai. আৰু often called the Afin god. Batho is symbolized by the Sizu plant. তেওঁলোকৰ যি বাথৌ পূজা কৰে তেওঁলোকে এডাল গছক পূজা কৰে Sizu plant বুলি ঠিক আছে তোমালোকে যদি হয়তো বহুতে জানে ঠিক আছে যে বড়ো সকলৰ কোন ধৰণৰ তেওঁলোকে বিশেষ মূৰ্তি তেওঁলোকে পূজা নকৰে তেওঁলোকে এডাল গছক পূজা কৰে Sizu plant ঠিক আছে a species of euphorbia which is planted at a dedicated altar called the Batho Thonsali in the northeast corner of the
কণ্ট্ৰিয়াৰ্ড ঠিক আছে আৰু তেওঁলোকে কি কৰে এই গছডালকে কি কৰে পূজা কৰে গছডালৰ নাম কি বুক হয় আকৌ এবাৰ কৈছো মই সিজু প্লান্ট ঠিক আছে so next dress it is a long wrap around garment that covers the body from the chest to the ankles আৰু মহিলাসকলৰ প্ৰধান যি হাসপাৰ হৈছে হেয়া হৈছে দখনা আৰু নেক্সট টু হৈছে আৰণাই ঠিক আছে a beautifully designed small scarf or shawl it is symbol of Boro culture and is used to felicitate and honor guests ঠিক আছে তেওঁলোকৰ যিসকল মহিলা আছে তেওঁলোকৰ হাসপাৰ কি হয় দখনা আৰু আৰণাই ঠিক আছে সো ফেষ্টিভেলটো চাই লো ঠিক আছে প্ৰত্যেকটো বস্তু সোৱাটো আমাৰ কাৰণে ইম্পৰ্টেন্ট ফেষ্টিভেল কি হয় বৈশাগু ঠিক আছে the most celebrated festival marking the new year and the spring season celebrated in mid April মানে এপ্ৰিলৰ মাজ মানত তেওঁলোকে কি কৰে যেতিয়া আমাৰ ৰঙালী বিহু হয় অসমীয়া সকলৰ যেতিয়া ৰঙালী বিহু হয় এপ্ৰিল মাহত হেখিনি সময়তে তেওঁলোকৰ বৈশাগু উৎসৱ পালন কৰে the main dance performance in the বাগৰুম্বা যাক কি বুলি কোৱা হয় বাটাৰফ্লাই ডান্স বুলিও কোৱা হয় কাৰণ আপোনালোকে worship of the বাথো বৰাই and the goddess খেৰাই তেওঁলোকৰ আৰু এটা উৎসৱ হৈছে খেৰাই উৎসৱ মানে মেইনলি তেওঁলোকৰ উৎসৱ হৈছে বৈশাগু আৰু আন এটা উৎসৱ হৈছে খেৰাই ঠিক আছে তাৰ পিছত আমি চাও নেক্সট ডিমাসা ট্ৰাইব এবাৰ আমি কাৰ বিষয় পঢ়িম ডিমাসা ট্ৰাইব location and status they are officially recognized as a scheduled tribes আৰু তেওঁলোক কি হয় scheduled tribes হয় so first to তেওঁলোক কি হয় ST hills তো আছে কিছুমান যে predominantly in Dima Hasao the former North Kasar hills and parts of Karbi Anglong districts where they are historically concentrated আৰু তেওঁলোক historically আমি ইতিহাসত যদি চাব যাও তেওঁলোক কোৰ হয় Dima Hasao হয় আৰু ফৰ্মাৰ জি নৰ্থ কাছাৰ হিল আছিল হেখনকে এতিয়া ডিমা হাসাও বুলি কয় আৰু তেওঁলোক তাৰপৰে বিলং কৰিছিল সো এসটি প্লেইনছ found in the plains area of Kasar and Nogao districts the hills of Dima Hasao remain the cultural and demographic core of the Dimasa community কিন্তু Kasar আৰু Nogao জিলাটো যদি আমি চাব যাও তেতিয়া হলে ডিমাসা ট্ৰাইবৰ মানুহ তাতেও আছে কিন্তু মেইনলি তেওঁলোক কোৰ পৰা অহা বুলি কৈছে তেওঁলোক হৈছে ডিমা হাসাও যি নৰ্থ কাছাৰ হিল আছে তেওঁলোক মেইনলি এসটি হিলছৰে হয় ঠিক আছে কিন্তু কিছুমান ঠাইত থাকে যদিও মেইনলি তেওঁলোকৰ ৰুটছটো যদি আমি ক'ব যাও তেনেহলে কি হয় ডিমা হাসাওৱে হয় ঠিক আছে সো তেওঁলোকৰ মেইন ফেষ্টিভেল হল প্ৰথমটো হল বুসুডিমা অৰ সিম্পলি বুসু ইজ দ্য মোস্ট ইম্পৰ্টেন্ট ফেষ্টিভেল ফৰ দ্য ডিমাসা পিপল তেওঁলোকৰ ফেষ্টিভেলটো মনত ৰাখিবা বুসুডিমা ইট ইজ আ পোষ্ট হাৰভেষ্ট থ্যাঙ্কসগিভিং ফেষ্টিভেল আৰু এয়া কিহৰ কাৰণে হয় পোষ্ট হাৰভেষ্ট মানে যেতিয়া খেতিবোৰ চপোৱা হয় ধান কটা হয় তাৰে পিছত ভগৱানক ধন্যবাদ জনাবৰ কাৰণে যে আমাক ইমান ধুনিয়াকে খেতিখিনি কৰিব দিলে আমাক ইমান ধুনিয়াকে খেতিবোৰ মানে ভাল হ'ল আমাৰ তাকে ভগৱানক থ্যাঙ্ক আমাৰ জানুৱাৰী মাহলৈকে কি হয় গোটেই ধান চপোৱা হৈ যায় হয় না বৰ্তমান সময়ত ধান চপাই আছে মানুহবোৰে আৰু জানুৱাৰীলৈকে অলমোষ্ট শেষে হৈ যায় কাৰণ মাঘ বিহুৰ আগেগে সকলোৱে কি কৰে ধান চপাই শেষ কৰে আৰু জানুৱাৰী মাহতে বুসুডিমা উৎসৱ পালন কৰে it lasts for several days and involves feasting traditional music khrum drum muri flute and various dances the most famous which is the busu dance আৰু এই সমূহ হৈছে তেওঁলোকৰ ডিউৰেচন মানে বহুত দিনলৈকে তেওঁলোকে এই উৎসৱ পালন কৰে আৰু ট্ৰেডিশনাল মিউজিক যি khrum drum আছে muri flute এইবোৰ কি কৰে তেওঁলোকে বুসু ডান্স বা তেওঁলোকৰ উৎসৱত পালন কৰে ঠিক আছে বা এই বাদ্যযন্ত্ৰবোৰ তেওঁলোকে বজায় সো attire to চাই লও কি পিন্ধে women attire হৈছে rigu the main lower garment similar to the Boro dokhana or Assamese mekhela covering the body from the chest to the ankle আৰু almost Boro dokhana বা অসমীয়া মেখেলা নিচিনাই হয় তেওঁলোকৰ যি ৰিগু হাজ আছে মানে কাপোৰজোৰ আছে অলমোst দেখিবলৈ সেম হয় আৰু নেক্সট আছে ৰিশা a piece of cloth worn as an upper garment breast cloth আৰু ৰিশাটো কি কৰে তেওঁলোকে ওপৰৰ অংশত পিন্ধে আৰু তলৰ অংশত কি পিন্ধে ৰিগু পিন্ধে ঠিক আছে নামবোৰ মনত ৰাখি যাবা কাৰণ MCQ-ত ইয়াৰ পৰাই কোৱেশ্চনছ দিব ঠিক আছে তাৰ পিছত আছে আৰু এটা ৰিজামফাই a colorful scarf or shawl often worn over the rigu আৰু এখন আছে ৰিজামফাই বুলি যিখন তেওঁলোকৰ shawl হয় তেওঁলোকে ওপৰত মেৰিয়াইলে গাৰ ওপৰত মেৰিয়াইলে আৰু পুৰুষসকলৰ কি আছে পুৰুষসকলৰ আছে সোফা or rengta a type of long shirt or jacket আৰু okay next আছে সুনৱাল কোছাৰী the gold washers তেওঁলোকক কিয় gold washers বুলি কোৱা হৈছিল আমি হেখিনি বস্তু চাই লও ঠিক আছে
Name আৰু হিষ্ট্ৰীটো চাই লয় এবাৰ. The origin of Sunwal, the name Sunwal literally means people who collect or wash gold. মানে যিসকলে কি কৰিছিলে সোণ কালেক্ট কৰিছিলে বা ৱাশ কৰিছিলে, ঠিক আছে, সোণবোৰ মানে পলিশ কৰিছিলে, তেওঁলোকক কি বুলি কোৱা হৈছিলে? সোণৱাল বুলি কোৱা হৈছিলে. সোণ মানে হৈছে সোণ ইন Assamese means gold, আৰু ৱাল মানে হৈছে is a suffix meaning possessors or one who does the work. মানে যোনে কামটো কৰিছিলে তেওঁ ৱাল বুলি কৈছিলে, আৰু সোণ মানে হৈছে তো সোণ, অসমীয়াত সোণ হয়, ইংলিছত সোণ হয়, মানে গোল্ড, ঠিক আছে, মানে যোনে গোল্ড কালেক্ট কৰিছিলে বা তেওঁলোকে গোল্ডবোৰ পিউৰিফাই কৰি ৱাশ কৰি ধুনীয়াকৈ সোণবোৰ বনাইছিলে, সোণৰ বস্তুবোৰ বনাইছিলে, তেওঁলোকে আছিল সোণৱাল. চ' তেওঁলোক ক'ত ক'ত থাকে, মেইনলি তেওঁলোকৰ মানে লোকেশ্যন কি কি হয়? দে আৰ প্ৰিমাৰিলি কনচেন্ট্ৰেটেড ইন আপাৰ আছাম. মেইনলি সোণৱালসকল ক'ত থাকে? আপাৰ আছামত থাকে, পাৰ্টিকুলাৰলি দ্য ডিষ্ট্ৰিক্ট অফ ডিব্ৰুগড়, তিনিচুকীয়া, লখিমপুৰ এণ্ড ধেমাজি, আৰু এইসমূহ ঠাইত সোণৱালসকল থাকে বিশেষকৈ, ঠিক আছে. এনেকুৱা নহয় যে বেলেগ জেগাত নাই, আছে, কিন্তু মেইনলি যদি আমি সোণৱালসকলৰ বসতি স্থান বুলি সোধে যদি, তেতিয়াহ'লে আমি ক'ব লাগিব ডিব্ৰুগড়, তিনিচুকীয়া, লখিমপুৰ এণ্ড ধেমাজি, ঠিক আছে. তাৰপিছত আছে ফেষ্টিভেল এণ্ড ট্ৰেডিশ্যনেলছ. তেওঁলোকৰ হৈছে বহাগ বিহু, অলমষ্ট অসমীয়াৰ নিচিনা একেই, ঠিক আছে. লাইক আদাৰ কমিউনিটিজ ইন আছাম, দ্য ৰঙালী বহাগ বিহু ইজ দেয়াৰ মেইন ফেষ্টিভেল. তেওঁলোকৰো কি হয়? বহাগ বিহু মেইন ফেষ্টিভেল হয়. দে চেলিব্ৰেটেড ইট উইথ স্পেচিফিক ডিষ্টিংক্ট ট্ৰেডিশ্যন, আৰু তেওঁলোকৰ নিজৰ নিয়মমতে কি কৰে? এই উৎসৱ পালন কৰে. আমাৰতো বিহু তিনিটা হয়, কিন্তু তেওঁলোকৰ বিহু এটাই হয়, সেইটো হৈছে বহাগ বিহু, ঠিক আছে, মানে আমাৰ অসমীয়াৰ নিচিনা একে, কিন্তু তেওঁলোকৰ এটাই বিহু বহাগ বিহু. চ' স্পেচিফিক কিছুমান ট্ৰেডিশ্যন আছে, এটা হ'ল হাতবৰ, ঠিক আছে. দিছ ইজ এ ইউনিক ৰিচুৱেল ইনভলভিং দ্য ৱৰ্শ্বিপ অফ 7 deities ডিউৰিং বিহু. দিছ প্ৰেক্টিচেছ ইজ লিংক টু দেয়াৰ প্ৰি-বৈষ্ণৱাইট ট্ৰেডিশ্যনছ. আৰু কি কৰে? হাতবৰ বুলি এইকাৰণে কোৱা হৈছে কাৰণ তেওঁলোকে এই বিহুত 7জন দেৱতাক কি কৰে? পূজা কৰে, ঠিক আছে, 7জন দেৱতাক পূজা কৰে. আৰু কি কৰে? দিছ প্ৰেক্টিচ ইজ লিংক টু দেয়াৰ প্ৰি-বৈষ্ণৱাইট, মানে যেতিয়াই প্ৰাক বৈষ্ণৱ ধৰ্ম, যেতিয়া বৈষ্ণৱ ধৰ্ম অহা নাছিলে, তাৰে আগতে যিসমূহ ট্ৰেডিশ্যনছ মানা হৈছিলে, সেইমতেই তেওঁলোকে কি কৰে? এই যে উৎসৱ আছে তেওঁলোকৰ বহাগ বিহু, সেই বহাগ বিহু তেওঁলোকে কি কৰে? পালন কৰে, ঠিক আছে. নেক্সট আছে কুন্দি অৰ কণী বিহু. দিছ ইজ এ ডিষ্টিংক্ট বিহু ট্ৰেডিশ্যন ৱেৰ দ্য কমিউনিটি পাৰফৰ্ম স্পেচিয়েল ৰিচুৱেলছ এণ্ড ডান্সেছ টু প্লিজ দ্য ট্ৰেডিশ্যনেল ডিটিজ ফৰ আ গুড হাৰ্ভেষ্ট এণ্ড প্ৰস্পেৰিটি. আৰু কি হয়? নেক্সটটো আছে কুন্দি অৰ কণী বিহু, য'ত কি কৰে? তেওঁলোকে কি কৰে? নিজৰ কমিউনিটিৰ কিছুমান ৰিচুৱেলছ আছে, ঠিক আছে, বা ডান্স কৰে. কিয় কাৰণে কৰে? যাতে গুড হাৰ্ভেষ্ট এণ্ড প্ৰস্পেৰিটি, যাতে তেওঁলোকৰ বছৰটো ভালে ভালে যায়, তেওঁলোকৰ যি ধান আছে, ঠিক আছে, কাৰণ আমি জানো আমাৰ অসমখন কি হয়? বিশেষকৈ ধানৰ খেতি বেছি, মানে ধান বেছিকৈ কৰে, কৃষকসকলৰ সংখ্যা বেছি আমাৰ অসম বুলি নহয় ভাৰতত. গতিকে তেওঁলোকৰ যাতে ধানসমূহ কি হয়? ভাল হয়, তেওঁলোকৰ খেতিসমূহ যাতে ভাল হয়, লগতে বছৰটো যাতে তেওঁলোকৰ গোটেই মানুহবোৰ যাতে ভালে কুশলে থাকে, সেইকাৰণে কি কৰে? দেৱতাসকলক কি কৰে? তেওঁলোকে পূজা কৰে, ঠিক আছে. আই হোপ তোমালোকে এইখিনিলৈকে ধুনীয়াকৈ বুজি পাইছা. নেক্সট আছে ৰাভা ট্ৰাইব, ছ'চিঅ' কালচাৰ এণ্ড ৱেভিং, ঠিক আছে. আৰু এটা বস্তু মই কৈ দিওঁ যে সোণোৱালসকলে কি কৰিছিলে? আহোমসকল যেতিয়া আছিলে, তেতিয়া আহোমসকলে মানে যি সোণৰ বস্তু ব্যৱহাৰ কৰিছিলে, সেইসমূহ কোনে দিছিলে? সোণোৱালসকলে বনাই মেলি ধুনীয়াকৈ দিছিলে, ঠিক আছে. মানে এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছিলে সোণোৱালসকলে আহোম ডাইনেষ্টিৰ সময়ত, ঠিক আছে. চ' নেক্সট ৰাভা ট্ৰাইব, ছ'চিঅ' কালচাৰ এণ্ড ৱেভিং. লোকেশ্যনটো চাই লওঁ, তেওঁলোক ক'ত ক'ত থাকে? প্ৰিমেৰিলি ইনহেবিট দ্য ডিষ্ট্ৰিক্টছ বৰ্ডাৰিং দ্য গাৰো হিলছ এণ্ড দ্য মেঘালয়া, মানে অলমষ্ট গছবোৰ থাকে. মেট্ৰিনিয়েল যি কয় সেইটো আমি মানিব লাগিব, ঠিক আছে, কিন্তু তেওঁলোকৰ আছিলে মাতৃপ্ৰধান. তেওঁলোকে কি মানে? মাতৃপ্ৰধান, মানে মাগৰাকীয়ে যি ক'ব, মহিলাগৰাকীয়ে, ঘৰৰ মুৰব্বীগৰাকী, তেওঁলোকৰ কোন হয়? মহিলা হয়, মানে মহিলাগৰাকীৰ মতে সকলোখিনি হ'ব. চ' লাইকলি ডিউ টু দেয়াৰ ক্ল'জ প্ৰক্সিমিটি এণ্ড কালচাৰেল এক্সচেঞ্জ উইথ দ্য নেইবাৰিং গাৰো ট্ৰাইব, আ ফুল্লি মেট্ৰিনিয়েল ট্ৰাইব. আৰু আমি জানো যে মেঘালয়া হওক বা গাৰো ট্ৰাইবত হওক কি চলে? এই মেট্ৰিনিয়েল ছ'চাইটি চলে, ঠিক আছে, মেট্ৰিনিয়েল ছ'চাইটি চলে. আৰু সেইটো বস্তুকে কি কৰিছে? ৰাভাসকলেও ফ'ল' কৰিছে, আৰু সেইকাৰণে তেওঁলোকক কি বুলি কৈছে? ছ'চিঅ' কালচাৰেল ষ্ট্ৰাকচাৰ বুলি, মানে ছ'চিঅ' কালচাৰেল বুলি কৈছে, ঠিক আছে. Barsali, the mothers clan plays an important role and they traditionally follow a system of exogamous steps clans, ঠিক আছে. আৰু বাৰশালী কি হয়? তেওঁলোকৰ
কি হয় মাহঁতে মানে মাতৃসকলে কি কৰে প্ৰধানকে মেইনলি কি কৰে গোটেই ঘৰখনৰ মানে দায়িত্বৰ লগতে মানে গোটেই যি ডিসিশনছ থাকে কোনে লয় মাতৃগৰাকীয়ে লয় মানে মুৰব্বীগৰাকী কোন হয় আলটিমেটলি এগৰাকী মহিলা ঠিক আছে colorful weaving traditional craft the Ravas are famous for their colorful weaving তেওঁলোকৰ কাপোৰবোৰ কি হয় বহুত ধুনীয়া আৰু কালাৰফুল হয় ঠিক আছে mastery over textiles weaving is a central to their domestic life আৰু তেওঁলোকে weaving মানে কাপোৰ বয় বা কাপোৰ হেৰি কৰি ডিজাইন কৰি তেওঁলোকে কি কৰে নিজৰ লাইফটো ধুনীয়াকৈ মানে জীৱন নিৰ্বাহ কৰে ঠিক আছে so attire কি হয় women সকলৰ wear a traditional skirt or wrapper called ruffin তেওঁলোকৰ মহিলাসকলে পিন্ধা সাজপাৰযোৰ কি হয় ruffin which is often brightly colored they also wear a piece of cloth known as khamphai as a chest wrapper গতিকে মহিলাসকলৰ সাজপাৰ কি আছে প্ৰথমটো হল ruffin আৰু সেকেন্ডটো হল khamphai পুৰুষসকলৰ কি হয় traditionally wear a low in cloth called bhagchala and a shawl called khonthap ঠিক আছে আৰু তেওঁলোকৰ যি পুৰুষসকলে পিন্ধে প্ৰথমটো হল bhagchala আৰু যিখন shawl লয় হেখনক কয় khonthap ঠিক আছে মই যিখিনি বস্তু আন্ডাৰলাইন কৰি দিছো এইখিনি বস্তু মনত ৰাখি যাবা নেক্সট আছে ফেষ্টিভেল তেওঁলোকে কি ফেষ্টিভেল সেলিব্ৰেট কৰে ফাৰ্স্ট টু হল বৈখো this is their most significant festival celebrated primarily to propitiate the harvest deity for wealth prosperity and good harvest আৰু তেওঁলোকৰ মেইন ফেষ্টিভেলটো হৈছে বৈখো কিহৰ কাৰণে কৰে প্ৰথমটো হল wealth ঠিক আছে সেকেন্ডটো হল prosperity আৰু থাৰ্ডটো হল good harvest যাতে তেওঁলোকে ভালে গোটেই বছৰটো যায় তেওঁলোকৰ যাতে ধানসমূহ ভাল হয় তেওঁলোকৰ খেতিসমূহ তেওঁলোকৰ কষ্টসমূহ যাতে এনেই না যায় এই গোটেইখিনিৰ কাৰণে ভগৱানক পূজা কৰি ঠিক আছে তেওঁলোকে কি কৰে এই বৈখো উৎসৱ পালন কৰে কেতিয়া কৰে usually celebrated during the spring season often around April May আৰু কেতিয়া কৰে April May মাহত after showing of the new crop আৰু যেতিয়া কি কৰে নতুন ধান ঠিক আছে অলমোস্ট হিখিনি টাইমত কি কৰে নতুনকৈ আকৌ ধানবোৰ ৰুৱে না নাই গতিকে হিখিনি টাইমতে কি কৰে তেওঁলোকে এই উৎসৱ পালন কৰে rituals the festival involves a community prayers feasting and the baikho dance which is performed to the accompaniment of traditional instruments like the twang drum and pung flute ঠিক আছে তেওঁলোকে কি কৰে prayer feasting মানে একেলগে লগ হৈ খায় সকলোৱে আৰু তেওঁলোকৰ বাইখো ডান্স কৰে লগতে তেওঁলোকে কি কৰে ইনস্ট্ৰুমেন্ট বজায় ইনস্ট্ৰুমেন্ট দুটাৰ নাম কি হয় প্ৰথমটো হল ঢং যেটো ড্ৰামৰ নিচিনা হয় ঢংটো আৰু নেক্সটটো হল যেটো বাহি হিত তেওঁলোকে কি বুলি কয় পুং বুলি কয় ঠিক আছে Okay, next আছে Tiwa, Lalung, tribe, social structure and unique fairs. ঠিক আছে এটা important tribes হয় so তেওঁলোক ক'ত থাকে central and eastern plains of Assam normally Morigao their heartland Nog maternal influence the Tiwas like the Ravas so distinct matrilineal characteristics particularly among the hill Tiwas where clan members ship is traced through the mother এওঁলোকো একে টিৱা সকলো কি হয় ৰাভা সকলৰ নিচিনাই কি হয় মেট্ৰিলিনিয়াল হয় মানে মাতৃ প্ৰধান বংশ মানে প্ৰধান কোন হয় ঘৰখনৰ প্ৰধান কোন হয় মহিলা ঠিক আছে the samadhi bachelor's dormitory this is a unique and traditional institution that you correctly highlighted function the samadhi serves as a village council meeting place and a dormitory for unmarried young men bachelors মানে কি হয় সমাধি কি হয় যে যি সকল পুৰুষ মানে বিবাহিত পুৰুষ নহয় অবিবাহিত পুৰুষসকলে মানে লৰাসকলে কি কৰে একেলগে লগ হৈ পিনে গ্ৰুপ হৈ পিনে যত মানে আলোচনা কৰে কিবা যিকোনো টপিকত হ'ব পাৰে লাইক ধৰি লওক ৰিলিজিয়াছ এক্টিভিটিজ হ'ব পাৰে ভিলেজ এডমিনিষ্ট্ৰেশ্যন ফৰ আ সাকসেসফুল হাৰভেষ্ট এণ্ড মানে থাৰ্জি জুনবিল মেলা আৰু প্লেইনছ দুইটা জাগাৰে কি থাকে মানুহ থাকে ঠিক আছে যে তিৱা ৰজা আছে কিং আছে যিজন গাঁও বুঢ়া আছে তেওঁ কি কৰে নিজৰ জুনবিল মেলা নিয়াৰ জাগি ৰোড ইন দা মৰিগাঁও ডিস্ট্ৰিক্ট আৰু এই মেলা ক'ত হয় জাগি ৰোডত হয় মিন্স প্ৰিষ্ট মানে পুৰোহিত দেউৰী বুলি কাক কওঁ আমি পুৰোহিতবোৰক কওঁ ন আৰু এই দেউৰী সকলো আছিল অফ দা সুটিয়া কিংডম এণ্ড দা নৰ্থাৰ্ণ বেংক অফ দা ব্ৰহ্মপুত্ৰ আৰু এওঁলোক হৈছে এই সমূহ ঠাইত তেওঁলোক এণ্ড শিৱসাগৰ এই সমূহ জেগাত তেওঁলোক বসবাস কৰে which forest before the
মানে ব্ৰিটিছ ৰুল ঠিক আছে মানে তেওঁলোকৰ কি হৈছে দেউৰীসকলক মাতিছিলে ঠিক আছে নেক্সট আহোম কিংডমৰ লগত কি আছিলে কেনেকৈ আছিলে কানেকশ্যনটো আহোম দি টেম্পল নিয়াৰ শদিয়া দিছ ৰুল solidified their name and status in the কাম কৰিছিলে ঠিক আছে so language কি হয় they speak the Deuri language which belong language আছে ভাষা আছে হেসমূহ ব্যৱহাৰ কৰিছিল আৰু বৰ্তমান সময়ত তেওঁলোকে কি হৈছে flesh eater who is the chief deity of the Sutia kings কোনে হা কৰিছিলে পূজা কোনে কৰিছিলে সুটিয়া সকলে আৰু সেই বস্তুটোৱে দেউৰী সকলেও ফলো কৰে আৰু তেওঁলোকে অকল তেনেকুৱা নহয় তেওঁলোকে স্প্ৰিং coinciding with the বহাগ বিহু or ৰঙালী বিহু of the Assamese calendar আৰু আমাৰ যেতিয়া Miri tribe the reverend people তো তেওঁলোকক reverend people বুলি কিয় কৈছে ঠিক আছে so the name Miri was the designation তেওঁলোকে নিজকে কি বুলি কয় যে নহয় আমি মিৰি নহয় আমি কি হয় মিসিং হয় ঠিক আছে গ্ৰুপৰ পৰা আহিছে যত কি কি ইনক্লুড আছে আদি আৰু গালো নামৰ ট্ৰাইবস আছে যি ক'ত থাকে অৰুণাচল প্ৰদেশত থাকে their language is part of the Tibeto-Burman family আৰু তেওঁলোকৰ যি ভাষা আছে হেয়া almost Tibeto several centuries ago settling primarily along the north bank of the Brahmaputra river and its tributaries this migration explains their unique cultural blend আৰু কি হল তেওঁলোক কৰ পৰা আহিছিলে নৰ্থাৰ্ণ হিল অফ অৰুণাচল ব্ৰহ্মপুত্ৰ বা তাৰে উপনৈসমূহ আছে তাতে কি হৈ গল বসতি স্থাপন কৰিলে ঠিক আছে আৰু এই মাইগ্ৰেচনে তেওঁলোকক এক্সপ্লেইন কৰে তেওঁলোকৰ ইউনিক কালচাৰেল ব্লেন্ড মানে অৰুণাচলৰ পৰা আহি যে অসমত সেটেল হৈ গল হেতুৱে কি হয় তেওঁলোকৰ মাইগ্ৰেসমূহ ঠাই তেওঁলোকৰ বসতি স্থান সো সাংঘৰ ষ্টিল হাউস আৰু তেওঁলোকে ক'ত থাকে সাংঘৰত থাকে ঠিক আছে সাংঘৰ সকলোৱে দেখিছে নিশ্চয় they are famous for their unique architecture these houses are constructed with bamboo কাৰণ ভাবিছা তেওঁলোকে এনেকুৱা নহয় যে সিমেন্ট ইউজ কৰিছে কিবা বেলেগ বস্তু ইউজ কৰিছে এনেকুৱা নহয় বাহেৰে তেওঁলোকে ইমান মজবুত কৰি মাটিৰ পৰা ওপৰত মানে বহুখিনি ওপৰত তেওঁলোকে কি কৰে এই সাংঘৰ বনায় ঠিক আছে so this design provides essential high power হয় না আমি যি সকল তাতে থাকো বা যি সকলে আমি টিভিটো বহুত দেখিছো বা নিউজতো পাইছো যে এই সমূহ ঠাইত কি হয় বানপানীৰ প্ৰকোপ বহুত বেছি হয় না গতিকে সেই যাতে বানপানী তেওঁলোকক ক্ষতি কৰিব নোৱাৰে হেকালে তেওঁলোকে কি কৰে সাংঘৰ বনায় ধুনিয়াকৈ থাকে আৰু লগতে এই কাৰণে নহয় যে অকল হাজি বসবাস কৰে they are typically long single roofed structure with an open mora veranda at one end আৰু তেওঁলোকৰ সন্মুখত এখন কি থাকে open veranda থাকে য'ত তেওঁলোকে বহিব পাৰে ধুনিয়াকৈ ঠিক আছে কি বুলি কয় দনি বুলি কয় and the moon য'ত কি কয় তেওঁলোকে পলো বুলি কয় as the highest benevolent deities and givers of wisdom and law তেওঁলোকে কি কৰে এই দই পলো মানে কাক মানে সূৰ্য আৰু চন্দ্ৰক ঠিক আছে ফেস্টিভেলস কি হয় আলি আই লিগাং so meaning কি হয় this is their most important festival marking the beginning of the sowing season মানে আলি মানে হৈছে seed আই মানে হৈছে fruit লিগাং মানে হৈছে start of the sowing মানে যেতিয়া কেতিয়া কৰে celebrated on the first Wednesday of the month of Fagun February March মানে অসমীয়া ক্যালেন্ডাৰৰ ফাগুন মাহৰ প্ৰথমটো বুধবাৰে তেওঁলোকে কি কৰে গুমৰাং ডান্স তেওঁলোকৰ এটা তেওঁলোকৰ প্ৰধান নৃত্য হয় গুমৰাং ডান্স আৰু তেওঁলোকে ইয়াতে কি কৰে ৰাইস বিয়াৰ আৰু পৰ্ক তেওঁলোকে কি কৰে খাদ্য হিচাপে খায় আৰু যে তেওঁলোকৰ নৃত্য আছে প্ৰধান নৃত্য গুমৰাং ডান্স সেই entire community together strengthen social ties and promote mutual understanding আৰু এই উৎসৱ কিয় পালন কৰা হয় স্পেশালি কি কলিব কৈছে what youth festival বুলি কৈছে আৰু এই কাৰণে পালন কৰা হয় যাতে গোটেই কমিউনিটিটো একেলগে থাকে সোশ্যাল হক বা সামাজিক ভাবে একেলগে লগ হৈ থাকে আৰু যাতে এটা মিছ থাকে কাৰ্বি আংলং ইষ্ট এণ্ড ৱেষ্ট সো এটায়াৰ কি হয় পুৰুষসকলে পিন্ধে wear the poho টাৰবান ছয় যেটো জ্যাকেট হয় এণ্ড ৰিকং যেটো লইন ক্লথ ঠিক আছে পুৰুষসকলৰ একেটা হৈছে ড্ৰেছ poho ছয় আৰু ৰিকং মনত ৰাখিবা আৰু women সকলৰ হৈছে wear the pini lower garment and peacock upper cloth or blouse ঠিক আছে বস্তুবোৰ মনত ৰাখি যাবা কাৰণ MCQ এ হ'ব যেহেতু এটা ওয়াৰ্ডৰ হ'ব গতিকে ওয়াৰ্ডবোৰ কি হয় কোনটো কি হয় মনত ৰাখি গলে এক্সাম ক্লিয়াৰ কৰাত ইজি হৈ যাব সো নেক্সট আছে funerary rites ঠিক আছে সমাংকান তেওঁলোকৰ যেতিয়া কোনোবাৰ মৃত্যু হয় তেওঁলোকে কি কৰে সমাংকান funerary তেওঁলোকে সমাংকানু পালন কৰে so the samangkan is the most complex and famous cultural rituals of the Karbi people আৰু কাৰ্বি সকলৰ এটা খুব মানে ৰিচুৱেল
এটা ৰীতি-নীতি কালচাৰেল সাংস্কৃতিক ৰীতি-নীতি হয় সমাংকান ঠিক আছে তেওঁলোকে সমাংকান কৰি তেওঁলোকে কি কৰে it is essentially a death ceremony or a feasting of the dead আৰু কি হয় যেতিয়া কোনোবা এজন মানে ব্যক্তিৰ মৃত্যু হয় তেওঁলোকৰ জনগোষ্ঠীত তেতিয়া তেওঁলোকে কি কৰে এই সমাংকান যি তেওঁলোকৰ কালচাৰেল ৰিচুৱেল আছে হেয়া তেওঁলোকে কি কৰে পালন কৰে গতিকে তেওঁলোকক যদি কোৱেশ্চনছ এনেকুৱা আহিব পাৰে যে তেওঁলোকৰ কালচাৰেল যি ৰিচুৱেলছ আছে ডিউৰিং আ ডেথ ceremony তেওঁলোকৰ মৃত্যুৰ সময়ত কোনটো কালচাৰেল ৰিচুৱেল পালন কৰা হয় তেতিয়া আমি ক'ব লাগিব সমাংকান ঠিক আছে So next আছে তেওঁলোকৰ ফেষ্টিভেল ৰংকেৰ This is the main spring festival celebrated by the Tribes আৰু তেওঁলোকৰ প্ৰধান উৎসৱ হৈছে ৰংকেৰ It is an ancient ritual performed to appease the deities and ensure the well-being and prosperity of the entire village. It aims to ward off evil spirits and protect the community from disease and famine. গতিকে এয়া কিয় পালন কৰা হয় ইয়াৰ এক হৈছে ৰিচুৱেল পাৰফৰ্ম যাতে কি কৰে তেওঁলোকে কি কৰে যাতে well-being and prosperity of the entire village যাতে গোটেই গাঁওখনৰ কাৰণে ঠিক আছে গোটেই গাঁওখন যাতে বেয়া দৃষ্টিৰ পৰা আঁতৰি থাকে সকলো মানুহ যাতে ভালে থাকে কোনো মানুহ যাতে বেমাৰী নহয় কোনো যাতে বেয়া একো যাতে তেওঁলোকৰ নিগেটিভ এনাৰ্জি যাতে এটেক কৰিব নোৱাৰে সেই গোটেইখিনিৰ কাৰণে তেওঁলোকে কি কৰে এই ৰংকেৰ উৎসৱ পালন কৰে আৰু কেতিয়া কৰে বিগিনিং অফ দ্য নিউ ইয়াৰ স্প্ৰিং সিজন জেনাৰেলি এৰাউণ্ড ফেব্ৰুৱাৰী এণ্ড মাৰ্চ ঠিক আছে গতিকে তেওঁলোকে কেতিয়া কৰে ফেব্ৰুৱাৰী আৰু মাৰ্চ বিগিনিং অফ দ্য নিউ ইয়াৰ ঠিক আছে এইখিনি সময়তে তেওঁলোকে ৰংকেৰ উৎসৱ পালন কৰে নেক্সট আছে দ্য টি ট্ৰাইবছ যিখিনি হ'ল আদিবাসী তো হিষ্ট্ৰী অৰ মাইগ্ৰেশ্যনটো চাই লওঁ দে ট্ৰেচ দেয়াৰ এনচেষ্ট্ৰি টু দ্য ছোটা নাগপুৰ প্লেটিউ ৰিজন অফ চেণ্ট্ৰেল ইণ্ডিয়া হুইচ ইনক্লুডছ পাৰ্টছ অফ প্ৰেজেণ্ট ডে ঝাৰখণ্ড ওড়িশা ছত্তীশগড় এণ্ড ৱেষ্ট বেংগল ঠিক আছে যদি আমি ছোটা নাগপুৰ প্লেটিউ ৰিজন অফ চেণ্ট্ৰেল ইণ্ডিয়া বুলি কওঁ এইসমূহ ঠাই বৰ্তমান সময়ত পৰে So reason for migration কিয় তেওঁলোকে আহিব লগা হ'ল they were forcibly migrated by the British colonial rulers starting the mid 19th century to supply cheap and readily available labor for the rapidly expanding the tea industry in Assam আৰু আমি জানো যে ব্ৰিটিছসকল যেতিয়া আহিছিলে তেওঁলোকে কি গম পাইছিলে যে ইয়াত চাহপাতটো ভাল হয় আৰু চাহপাতৰ প্ৰডাকশ্যনটো বঢ়াওয়াৰ্ড ক্লাছেছ মানে তেওঁলোক বৰ্তমান কিহৰ আণ্ডাৰত আছে OBCৰ আণ্ডাৰত আছে বাট তেওঁলোকৰ ডিমান্ডটো কি হ'ল যে ফৰ ডিকেডছ দিছ কমিউনিটিজ হেভ বিন ডিমান্ডিং শিডিউল ট্ৰাইবছ ষ্টেটাছ ইন আছাম আৰু তেওঁলোকক কি লাগে ST লাগে ঠিক আছে তেওঁলোক মানে SC কাষ্টৰ ভিতৰত যাব বিচাৰিছে বৰ্তমান তেওঁলোক আছে OBC কাষ্টত So basic for demand to kihor karne they argue that they are recognized as STs in their original home states Jharkhand Odisha etc and maintain their distinct tribal language culture and tradition in Assam আৰু তেওঁলোকে কি হ'ল তেওঁলোকে ST হিচাপে recognized by young men and women together holding hands in a circle আৰু কি হয় ইয়াতে এটা খুব ধুনিয়া folk dance হয় যত পুৰুষ মহিলা উভয় নৃত্য কৰে আৰু circle হয় ধুনিয়াকে কি কৰে holding hands মানে হাতৰ হাতে ধৰি কি কৰে তেওঁলোকে ধুনিয়াকে ৰাউন্ড হৈ পিনে ধুনিয়াকে কি কৰে ঝুমুৰ নৃত্য পৰিবেশন কৰে So occasion performed during festivals like Korom and Tusu and during celebrations like wedding আৰু কেতিয়া কৰে তেওঁলোকে নৃত্য যেতিয়া তেওঁলোকৰ ফেষ্টিভেল থাকে Korom বা Tusu আৰু নহলে বা কিবা যদি তেওঁলোকৰ বিবাহ তেনেকুৱা ধৰণৰ আছে তেতিয়া কৰে So তেওঁলোকৰ মেইন ফেষ্টিভেলছ কি হয় চাই ল প্ৰথমটো হল Korom Puja a major harvest festival dedicated to the deity of faith and youth it involves planting a branch of the Korom tree and worshipping it for health and wealth তেওঁলোকে কি কৰে Korom গছ ৰুৱে আৰু সেই Korom গছকে তেওঁলোকে কি কৰে পূজা কৰে সেই কাৰণে কি বুলি কয় Korom পূজা বুলি কয় যাতে কি হয় হেলথ এণ্ড ওয়েলথ মানে ধনে ধনে মানে ধন আৰু দৈহিক ভাবে দুইটা বস্তুৱে যাতে তেওঁলোকৰ কি হয় ভালে থাকে তেওঁলোক যাতে সুস্থ থাকে তেওঁলোকৰ খেতিবাতি যাতে ভালে থাকে সেইভাবে কি কৰা হয় এই পূজা কৰা হয় নেক্সট আছে Tusu পূজা ঠিক আছে a post harvest festival celebrated in the month of Pu December and January particularly among the Kurmi Munda and Santhal communities আৰু এই সমূহ কমিউনিটিজে লগ হৈ পিনে এই Tusu পূজা কৰে আৰু কেতিয়া কৰে post harvest festival ঠিক আছে month of Pu December January মানে অলমোস্ট এখিনি সময়ত মানে হ'ব হৈছে গতিকে এখিনি সময়ত তেওঁলোকে কি কৰে এই Tusu পূজা সেলিব্ৰেট কৰে ঠিক আছে
গতিকে এইখিনি আছিলে আজি আমাৰ মেজৰ ট্ৰাইবছ ঠিক আছে মেজৰ ট্ৰাইবছ যিখিনি আমি ধুনীয়াকৈ ডিটেইলছত বুজি ল'লোঁ তেওঁলোকৰ কি ফেষ্টিভেলছ আছে তেওঁলোকৰ কি এটায়াৰ আছে তেওঁলোক যিসমূহ মাইগ্ৰেট হৈ আহিছিলে ইয়াৰ পৰা বাহিৰৰ পৰা আহিছিলে কেনেকৈ আহিলে সেইখিনি বস্তু গম পালোঁ ঠিক আছে গতিকে বস্তুবোৰ এইকাৰণে ডিটেইলত কৈ আছোঁ কাৰণ ডিটেইলত গম পালেহে MCQ কৰাত কি হ'ব ইজি হ'ব ঠিক আছে আৰু মই আৰু এবাৰ কওঁ যে অকল এইখিনি GT PGTৰ কাৰণে নহয় যিসমূহে ষ্টেট এক্সাম দিব বিচাৰিছে যিকোনো এক্সাম ADRE হওক আসাম পুলিচ হওক ঠিক আছে যিকোনো ষ্টেট এক্সাম দিব বিচাৰিছে তাৰে কাৰণে এইটো এটা খুব ইম্পৰ্টেণ্ট টপিক হয় ঠিক আছে গতিকে আজি আমাৰ লাইভ সেশনটো ইমানখিনিয়ে আছিলে আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে যদি ভাল